everyone, আজি আমাৰ ইয়াৰ সেকেন্ড দিন আৰু আজি এতিয়া আমি ওলাইছো পুৰা টিপটপ ব্ৰেকফাষ্ট কৰিব যাম এতিয়া আৰু এখন মানে ডাঙৰ হোটেল ভাবিছো আৰু ব্ৰেকফাষ্টটো ভাল হ'ব আৰু আজি বহুত ধুনীয়া এটা ঠাইত যাম আগৰ ভিডিওটো যদি চোৱা নাই হেতু চাব ডেসক্ৰিপচনতে লিংকটো থাকিব হেকিনিও ৰেষ্টুৰেণ্টৰ ধুনীয়া ঠাইবিলাক আমি দেখুৱালো আৰু আজি মানে এটা বিশেষ ঠাইলৈ যাম আৰু মানে ৰেষ্টুৰেণ্টৰ হেতু বহুত পপুলাৰ ঠাই দেখুৱাই থাকিম চাই থাকিব ভিডিওটো এণ্ড বহুত ইণ্টাৰেষ্টিং হ'ব গৈ আছে দেন এতিয়া প্ৰথমতে ব্ৰেকফাষ্ট কৰি আহোঁ ব'লক ইমান দীঘলীয়া কৰিডৰটো দেখি গ্ৰীণলেণ্ডৰ আমাৰ হোটেলখনলৈ মনত পৰি যায় ন এনেকুৱা তাতো কৰিডৰবিলাক আছিলে নহয় আৰু তাৰো হোটেলখন বহুত ডাঙৰ আছিলে ধুনীয়া আছিলে আৰু তাতে মানে সেইখন ঠাণ্ডা ঠাই ন ঠাণ্ডা ঠাই কাৰণে বস্তুবোৰ মানে ইমান কোমল আছিলে বিচৰা হওক মানে ইমান কোমল আছিলে তাৰপিছত বহুত ধুনীয়া আছিলে আৰু যদি গ্ৰীণলেণ্ডৰ ভিডিঅ'ছবিলাক চোৱা নাই সেইখিনিও চাব আমাৰ প্লেলিষ্টবিলাক চেক কৰিলে মানে গম পাব দেখা পাব আৰু গ্ৰীণলেণ্ড বুলি এটা বনাই থোৱা আছে ভিডিঅ' তো তাতে দেখা পাব ভিডিঅ'ছবোৰ আমাৰ ইংলিছ ব্ৰেকফাষ্ট খাওক গ্ৰহণ কৰক মই চাহটো লৈ আহি আছোঁ আমি ওলালোঁ আৰু এতিয়া যাম ফুৰিবলৈ বৰষুণত পিছলি বৰষুণ দিছে লে আমি চাগে ব্ৰেকফাষ্ট কৰি থাকোঁতে বৰষুণ দিলে নেকি দোকান চোকানবিলাক খোলাই নাই আমি ওলালোৱে ৰাতিপুৱাই এনেকৈ ওলাই ভাল লাগে যে কোন নকৰে আমাৰ জেকেটকেইটা দিয়ে আমি এযোৰ কাপোৰে দুদিন পিন্ধা নিচিনা হৈছে জেকেটবিলাক পিন্ধিলে সেইটোৱে হয় আৰু জেকেটবিলাক যদি ঢাকি দিয়ে কাপোৰটো তলত কাপোৰ বেলেগ থাকিলেও উপায় নাই আৰু এতিয়া ওলাইছোঁ ষ্টেচনটো এইটো মূৰৰ পৰা সৌতালৈকে আছে আৰু মানে বহুত ডাঙৰ ষ্টেচনটো এতিয়া মানুহ নাই কাৰণে ইমান ইমূৰ সিমূৰ দেখা পাই থকা গৈছে আমি এতিয়া ক'ত যাম সাকচন সুইজাৰলেণ্ড আমি সুইজাৰলেণ্ড যাম এতিয়া সাকচন সুইজাৰলেণ্ড বুলি কয় আৰু এই ঠাইটো মানে বহুত ধুনীয়া হয় আৰু অলপমান মানে নেচাৰেল ফৰ্মেশ্যন হয় তাত ব্ৰিজ এখন আছে এখন চাবলৈ বহুত মানুহ যায় আমি ৰাতিপুৱা আহি ৰখি আছোঁ সেইকাৰণে ট্ৰেইনখন ল'বলৈ আৰু 5 মিনিট আহিব লাগে ট্ৰেইন এইবিলাক চব মানুহ যাব তালৈ ছেকচন ছুইজাৰলেণ্ডৰ এৰিয়াটোলৈ যাবলৈ প্ৰথমতে ড্ৰেছটেনৰ পৰা আমি পিৰ্না বুলি ঠাই এটালৈ এই ট্ৰেইনখন ল'ম পিৰ্নাৰ পৰা একচুৱেলি আমি আৰু এখন বাছ লৈ যাম এই ছেকচন ছুইজাৰলেণ্ডৰ কাষৰ এৰিয়াটো এই মানে এলবে নদীৰ কাষৰ এৰিয়াটো আমি এতিয়া প্ৰথমতে ৰেলত গৈ আছোঁ 20 মিনিটৰ যাত্ৰা তাৰপিছত আমি আকৌ বাছত যাম তাৰপিছত আজি আমি অকণমান হাইকিং কৰিম হয়নে বেছি নহয় আৰু অলপ খালি পাহাৰীয়া ঠাই যিহেতু কৰিব লাগিব কিন্তু নাৱত গ'লে যে কালি যে কৈছিলে আপুনি নাৱত গ'লে অলপ বেছি কৰিব লাগিব আজি নাও চাও ল'ব নালাগে আৰু মানে দুটা অপশ্যন আছিলে এটা বোট আৰু এটা মানে এনেকৈ আৰু বাছ ৰেল লৈ আৰু আমি ভাবিলোঁ আৰু ঠাণ্ডা বতৰ সেইটো কাৰণে বোটটো নগ'লোঁ আৰু সেইকাৰণে এনেকৈ গৈছোঁ এনেকৈ গ'লে যেনিবা হাইকিংটো অলপমান ছুটি হৈ যায় মানে আমি ট্ৰেইনৰ পৰা নামিলোঁ আৰু এতিয়া মই বাছ ষ্টপেজ কেইটামান দেখিছোঁ বাছ ষ্টপেজকেইটা দেখুৱাই আছোঁ ৰ'বা আপোনালোকক এইকেইটা বাছ ষ্টপেজ এইকেইটা পকাৰ পৰা আমাৰ বাছখন দেখা নাপাইছে ক'ত যায় 237 আছিলে ন বাছত এইবাৰ বাছত আহি বহিলোঁ 2-3 চ' এনেকৈ পিৰ্নাৰ পৰা আমাৰ ট্ৰিপ আৰম্ভ হ'ল পিৰ্নাৰ পৰা একচুৱেলি হাফ এন আৱাৰহে লাগিব এই বাছখনত আৰু বাছখনত বেছি ভিৰ নাছিলে গতিকে আমিতো আৰামে পালোঁ যাবলৈ আৰু এতিয়া আমি মানে চিটিৰ পৰা ওলাই গৈ অলপ আউটস্কাৰ্টছলৈকে যাম এই ঘৰবিলাক ভাল লাগিছে অলপমান আধা ঘণ্টাৰহে ট্ৰিপ গতিকে বেছি দীঘলীয়া ট্ৰিপ নহয় কিন্তু তথাপিও ট্ৰিপটো ইণ্টাৰেষ্টিং আছিলে প্ৰথমতে আমি মানে ৰেলৱে ষ্টেচনৰ এৰিয়াটো পাৰ হ'লোঁ এই ৰেলৱে ট্ৰেকবোৰ পাৰ হ'লোঁ
তাৰপিছত আমি এলবে নদীৰ ওপৰেদিও গ'লোঁ এই গোটেই ঠাইটো মানে একচুৱেলি এলবে নদীৰ দুইফালেই আছে গতিকে এই নদীখনো পাৰ কৰিলোঁ আৰু তাৰপিছত যিহেতু আমি এতিয়া নৱেম্বৰ মাহত আহিছোঁ ফল কালাৰটো অলৰেডি দেখা আৰম্ভ হ'লেই দুইটা চাইডে ফৰেষ্ট আৰু কালাৰটো ওলাই আহিছে ন গছৰ পাতৰ ৰংবিলাক ধুনীয়া ধুনীয়া হৈ আহিছে আমি বাছৰ পৰা নামি আহি থাকোঁতে গোটেই ফৰেষ্ট দুই কাষে ইমান ধুনীয়া লাগিছে গোটেই ফলৰ কালাৰটো ওলাইছে মাজত সোমাই আছোঁ অঁ তাৰপিছত এওঁ কৈছে ইয়াত নামি পেলাই ফটো এটা ল'ব পাৰিলে ভাল আছিলে মই বোলো ইয়াতে এতিয়া য'তে ত'তে নামিলেও হাত দাঙিতো বাছখন ৰখাব নোৱাৰোঁ তেনেকুৱা সুবিধাটো নাই আমি ঠিকে জেগাত নামিলোতো এখন বাছ আমি আহিলোঁ কিন্তু চব মানুহ নানামিলে কিন্তু ইমান ধুনীয়া লাগিছে ফল কালাৰটো এইটো ষ্টেটাছটো এইটো বাস্তাই লিনিয়া লিখা আছে ন আমি বাস্তাই ব্ৰিজত যাম অ'কে অঁ ভালেই হ'ল আজি বতৰটো ডাৱৰীয়া ঠাইটোত কমকৈ মানুহ থাকিলে ভাল লাগিব অঁ নহয় সেই চাওক আগত মানুহ এগাল মানুহ আছে চাওক ৱেলকাম টু সাকচন ছুইজাৰলেণ্ড অঁ এইটো নামটো ৱেলকাম টু সাকচন ছুইজাৰলেণ্ড নেশ্যনেল পাৰ্ক ছুইজাৰলেণ্ড মানে ছুইজাৰলেণ্ডৰ নিচিনা অকণমান সেইটো বস্তুটো পায় আৰু ধুনীয়াটো কিন্তু এতিয়া মেইন আমি যোনটো ঠাই চাবলৈ আহিছোঁ সেইটো ঠাইলৈ যাওঁ এতিয়া মানে অকণমান আমাৰ হাইকিং হ'ব আৰু ধুনীয়া মিহিকৈ ঠাণ্ডা বতাহ এটা আহি আছে ভাল লাগিছে আমি এতিয়া বৰ্তমান চেক ৰিপাব্লিকৰ বৰ্ডাৰৰ পৰা বেছি দূৰ নহয় একচুৱেলি যোনটো পাহাৰত আছোঁ মানে এইটো এটা ছাইড জাৰ্মানীত আছে আৰু এটা ছাইড চেক ৰিপাব্লিক প্ৰাগত আছে পাহাৰটোৰ 4 ভাগৰ 3 ভাগ এৰিয়া একচুৱেলি জাৰ্মানীৰ ছাইডে আছে এই এৰিয়াটোক বাস্তাই বুলি কয় আৰু এইটো এৰিয়াৰ পৰাই আমি এতিয়াই ফল কালাৰৰ মাজত আমি আমাৰ প্ৰথম ভিউ পইণ্টলৈকে যাওঁ আমি তলত এটা ভিউ পইণ্ট দেখিছোঁ তললৈ চাওঁচোন গছৰ ৰুটবোৰো আছে ইয়াতে খালি বৰষুণ দিছিলে যে পিছত লাহে আহিব ধুনীয়া লাগিছে ন এলবে নদীৰ কাষত থকা এই পাহাৰবোৰক এলবে চেণ্ডষ্টোন মাউণ্টেইন বুলি কয় চেণ্ডষ্টোন মানে বালিচহীয়া শিল আৰু এই এলবে চেণ্ডষ্টোন মাউণ্টেইনৰ এই ৰিজনখিনিক ছেকচন ছুইজাৰলেণ্ড বুলি কয় যোনটো এৰিয়াত চেক ৰিপাব্লিকৰ ছাইডে আছে সেইটোক আকৌ সিহঁতি বহেমিয়ান ছুইজাৰলেণ্ড বুলি কয় সেইফালে নামটো বেলেগ বাছ ষ্টপৰ পৰা যোনটো ৰাস্তা আছে সেইটোৱে এই হোটেলখনৰ মাজেদি বা কাষেদি একচুৱেলি লৈ যায় আৰু গোটেই ৰাস্তাটোত বহুত ঠাইত ধুনীয়া ভিউ পইণ্ট আছে আমাৰ এইখিনিতে ৰ'দ নাই নহয় সেইখিনিতে ৰ'দ আছে চাওক সেইখিনিতে ৰ'দ আছে এইখিনি ৰ'দ নাই মোবাইলৰ কেমেৰাই ফ'কাছে নকৰে সেইখিনি ৰ'দ আছে এইখিনি ৰ'দ নাই পিছে চবতকৈ ধুনীয়া ভিউ পইণ্টকেইটা এলবে নদীৰ ওপৰতহে এইকেইটা চাওক সঁচাকৈ ধুনীয়া লাগিছে দেই এইটো গোটেই এলবে ভেলীটো এলবে নদীখন বৰ ধুনীয়া লাগিছে ট্ৰেইন এলবে নদীৰ পাৰে আগতে মায়ে কৈছিলে থেমছ নদীৰ পাৰে গোটেই জংঘলৰ সেইটো এইফালে গোটেই হাবি তাৰ সন্মুখত ট্ৰেইনখন এইফালে গৈ থাকিব আইকনিক সঁচাকৈ আইকনিক একচুৱেলি এই এলবে ৰিভাৰ ভেলীটো এটা সময়ত ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ ছাইট আছিলে আৰু সেই পাথৰ দিছোঁ তালৈকেও যাব পাৰে সেই পাথৰ বা পাহাৰটো একচুৱেলি ফেমাছ হয় লিলিয়ান ষ্টাইন বুলি কয় সেইটো এটা মেচা হয় যাৰ মানে ছাৰ্ফেচটো যে ফ্লেট হয় এই ঠাইটো বিৰাট বিউটিফুল আছিলে মানে আৰু ভাষাত মানে ক'ব নোৱাৰি এটা আমিতো বাছত আহিলোঁ নাৱত আহিলে চাগে এই নাওবিলাক যে আছে তাৰপৰা নহয় মানুহবিলাক নামিছে নামিছেনে উঠিছে কিবা এটাতো কৰিছে মানুহ আছে তাৰ পৰা মানে আহি পেলাই ফেৰী টাৰ্মিনেলটোৰ পৰা এনেকৈ ক্ৰছ কৰি আহিব পাৰে ব'লক আমি এতিয়া আমাৰ মেইন হাইকিং আৰম্ভ সেয়া চিৰি বগাই যাব লাগিব এই ৰাস্তা চাইডত পাইপডাল দিছে নহয় পাইপডাল ধৰি গ'লে হয় এই বৰষুণ দিয়াই অলপ পিছল আছে এইবিলাক কাবুলষ্টন আছে কাবুলষ্টনত বাৰু তেনেকৈ পিছল খাব নালাগে এই পাতবিলাক কিছুমান মৰহি যোৱাবিলাক মানে হেৰি হয় পিছল হৈ যায় কিন্তু ঠাইটো চাওকচোন ইমান ধুনীয়া ৰংবোৰ ওলাইছে এলবে নদীৰ সেই ভিউ পইণ্টৰ পৰা অলপ দূৰ তললৈ এই ষ্টেপছকেইটা দি গ'লেই একচুৱেলি ছেকচন ছুইজাৰলেণ্ডৰ চবতকৈ আইকনিক প্লেচ মানে এই বাস্তাই ব্ৰিজটো
ওচৰলৈ আহিব পৰা যায় এই ৰক ফৰ্মেশ্যনবোৰকে বাষ্টাই বুলি কয় এই পাথৰবোৰ যে দেখিছে আৰু এই পাথৰবোৰৰ মাজত থকা এই দলংখনকে বাষ্টাই ব্ৰিজ বুলি কয় ফাইনেলি আমি যোনটো ঠাই চাবলৈ বিচাৰিছিলোঁ চালোঁ ইমান ধুনীয়া এতিয়া ব্ৰিজখন ভৰি দিম আৰু এতিয়া ব্ৰিজখন ভৰি দিম ৱাও কেনেকুৱা ধুনীয়া লাগিছে এইবিলাক ঠাই আচলতে নহয় মানে ৰ'দ দিলেতো বহুত ক্ৰাউড হয় আজি বৰষুণ দিছে কাৰণে অকণমান মানুহটো কম কিন্তু ৱাও কোৱা যায় যে এইবোৰ যোনবোৰ পাথৰবোৰ চেণ্ডষ্টোনৰ এইবোৰ চব মানে ৱাটাৰ ইৰোজন মানে এই জল খহনীয়া হৈ পেলাই হৈছিলে এই ঠাইটোত বোলে আগতে বহুত ডকাইতো আছিলে এই দলংখন একচুৱেলি আগতে বোলে কাঠৰ আছিলে কিন্তু কাঠৰ দলংখন এতিয়া নাই এতিয়া তাৰ ঠাইত মানে এইখন মানে চেণ্ডষ্টোনৰ দলংখন দীঘল হ'লেও বেছি বহল নহয় পিছে গতিকে সন্মুখৰ পৰা কোনোবা আহিলে অলপ ছাইড দিবলগীয়া হয় কিন্তু ইয়াৰ পৰা এই দলংখনৰ পৰা আকৌ অফক'ৰ্ছ এলবে নদীৰ এই ধুনীয়া ভিউটো আকৌ পোৱা যায় ইয়াত আহিবলৈ কোনো এণ্ট্ৰি ফি নাই কোনো অ'পেনিং ক্ল'জিং আৱাৰ্ছ তেনেকুৱা একো নাথাকে যিকোনো সময় যিকোনো ছিজনত ইয়াত আহিব পাৰে আৰু বহুতকেইটা ভিউ পইণ্ট আছে বহুতকেইখন কানেক্টিং ব্ৰিজ আছে গতিকে আহি পেলাই মানে ফুল এনজয় কৰিব পৰা যায় আমি আহি পাই গ'লোঁ য়েছ বাষ্টাই ব্ৰিজ এখন দেখিছেনে পিছফালে ব্ৰিজখন আৰু সেইবোৰ গোটেই চেণ্ডষ্টোনৰ হয় আৰু এনেকৈ গোটেইখিনি মানে কানেক্টেড হৈ আছে বেলেগ বেলেগ দলং দি গতিকে আমি এতিয়া এইখনত আছোঁ আমি আৰু এখনত যাম এতিয়া মানে এই চব এনেকৈ পুৰা চাৰাউণ্ডিং এনেকৈ আছে ন এইবোৰ চব বোলে সেই পানী কি বুলি কয় ৱাটাৰ ইৰোজন হৈ পেলাই পানী পৰি বোলে এইবোৰৰ শ্বেপ এনেকৈ পৰিছে পানী দি আগতে বৰষুণ দি বা আগতে পানী লেভেল বেছি থাকোঁতে এইবোৰ পাহাৰবোৰ কাট খাই এনেকুৱা হ'ল বোলে এটা সৰু ফাঁক এটাৰ মাজতে গৈছে দুটা ডাঙৰ ডাঙৰ পাথৰৰ কিছুমান বস্তু আমি ভিডিঅ'ত চাই থাকোঁ বা ফটো চটো চাই থাকোঁ তাতে বাস্তৱত আহি পেলাই মানে ফিলটো অলপ বেলেগ হৈ যায় এইখিনি এনেকুৱা লাগিছে এইখন হাতখন এনেকৈ হাতযোৰ কৰি আছে এনেকুৱা নিচিনা লাগিছে ন বৰ এমেজিং ঠাই আছিলে এইটো ঠাইৰ পৰা বহুত মাউণ্টেইনছ বহুত মেচাছ আৰু কিছুমান পাহাৰৰ ওপৰতো একচুৱেলি ঘৰ চৰো দেখা পোৱা যায় যেনেকৈ এইটো আমাৰ এইখিনি চাই হ'ল ন চাই হ'ল এতিয়া বেলেগ এফালে যাওঁ এবাৰ মানে আমিতো আহোঁতে বাছত আহিলোঁ এতিয়া ভাবিছোঁ আমি যোৱাটো ফেৰীত কৰোঁ দুটা এক্সপিৰিয়েঞ্চে পাই যাম আৰু ইয়াতে চাওক ডগীবিলাকো লৈ আহিছে মানুহবোৰে এফালে দীঘলীয়া নাপাৰলি এইফালে অলপমান দীঘলীয়া ৰাস্তাটো কিন্তু ৰাস্তাটো বেয়া নহয় ভালেই আৰু প্ৰটেকশ্যনৰ কাৰণে চাইডে চাইডে এইবিলাক দি দিছে আৰু ফৰেষ্টৰ এৰিয়া এখন কাগজ বা পলিথিন এটাও পৰি থকা নাই খালি অকল প্ৰকৃতিৰ অৱদান পাত পৰি আছে এতিয়া আমি তলত সেই নদীখনৰ ওচৰলৈ যাওঁ তাত ফেৰী ল'ম বুলি ভাবিছোঁ ফেৰী নাপালে ঘূৰি আহিবলগীয়া হ'লে কষ্ট হ'ব দেই আমি সেই ওপৰৰ পৰা আহি এনেকৈ আৰু বহুত দূৰ যাবলৈ আছে কিন্তু ঠাইটো ধুনীয়া কাৰণে ইমান হেৰি লগা নাই আৰু বহুত দূৰ কিবা বুলি প্ৰকৃতিকে আমি চাই গৈ আছোঁ আৰু সেয়া এই ডাউনহিল ট্ৰেকটো পিছে দীঘলীয়া আছিল এৰাউণ্ড 45 মিনিটছ আমি অহা ৰাস্তাটোতকৈতো বহুতেই বেছি দীঘল এইফালেদিও একচুৱেলি ওপৰতে বাষ্টাই ব্ৰিজলৈ যাব পৰা যায় কিন্তু বহুত দীঘলীয়া হ'ব আৰু কষ্ট হ'ব পাৰে পাহাৰৰ পৰা নামি আহি গ'লোঁ পাহাৰখনৰ পৰা নামি আহি এতিয়া আমি কুৰঅৰ্ড ৰাথেন বুলি সৰু গাঁও এখনলৈ আহি পালোঁ একদম সৰু ধুনীয়া ছুইচ ভিলেজৰ দৰে এই বিউটিটো চাই থাকোঁতে আমাক জাৰ্মান মানুহ এগৰাকীয়ে ক'লে ফটোত মাৰি দিম বোলে ফটো মাৰি দিলে ধুনীয়াকৈ কি ধুনীয়া লাগিছে চাওকচোন ইমান ধুনীয়া আমাৰ ঘৰতে যদি হ'লহেঁতেন এনেকুৱা ৱৰ্থ ইট ইটালীত যেনেকৈ ফ্লৰেন্স তেনেকৈ একচুৱেলি ড্ৰেছটেনক এলবেৰ ফ্লৰেন্স বুলি কয় আৰু নক'বও কেলে এলবে ভেলীখন ইমান ধুনীয়া এইটোৱে হয় ধুনীয়া এলবে ভেলী এটা সময়ত ইউনেস্কোৰ ৱৰ্ল্ড হেৰিটেজ চাইটতো আছিলে এই ঠাইটো তাৰপিছত কিবা পলিটিকেল খেল হ'ল বোলে কিবা আঁতৰাই দিয়া গ'ল কিন্তু কিমান ধুনীয়া আৰু ঘৰবোৰ পুৰা কাঠৰ যে ধুনীয়া ঘৰ কালাৰবিলাকো তেনেকৈ কালাৰ কম্বিনেশ্যন কৰিছে ভাল লাগিছে Hier ist oben drüber einmal P wie Pfeffer, Yeah. Pepper, yes, and S wie Salt. Okay. Okay, perfect. চুভিনিয়াৰ এটা লৈ ল'লোঁ আৰু
ধুনীয়া চাই ছবিনি আমি মানে যোনটো ঠাইত ফুৰিলোঁ আৰু মানুহজন ভাল আছিলে ন মানুহজন চুইট আছিলে ফেৰীত গ'লে মই সদায় মাজুলীলৈ মনত পৰে ফেৰীত যাবলৈ আহিছোঁ অ' আপোনাৰ সেইখিনি চাওক না ইমান ধুনীয়া লাগিছে সন্মুখৰ ফালে হয়নে কি ধুনীয়া লাগিছে এইটোৰো এক্সপিৰিয়েঞ্চটো অলপমান বেলেগ হ'ব ন ভাল লাগিব সেইখিনি মানুহ আহিছে এতিয়া আমি যাবলৈ এইফালে ৰৈ আছোঁ টিকেটটোহে ক'ত লৈ এতিয়া নাজানো সেই মানুহকেইজনক সুধিলোঁ টিকেটটো হেনো আগতে দিব এয়া টিকেট লৈছে কিমান লৈছে টিকেটৰ দাম কিমান Ja, danke schön. মানুহ একেজনে হ'লচোন বেছি মানুহ নাই আমি সেইফালে গৈছিলোঁ তাৰপৰা এনেকৈ বগাই বগাই এতিয়া ফেৰীত এতিয়া পানী দি যাম ফেৰীখনৰ পাৰ পাৰ্চন টিকেট মানে 1.5 ইউৰোছ ভাবি লওক আপোনাৰ 150 টকামান আৰু ফেৰীখন মানে তেনেই শ্বৰ্ট ৰাইড আৰু মানে এলবে নদীৰ এটা পাৰৰ পৰা আনটো পাৰলৈ লৈ যায় কিন্তু বিৰাট চিনিক হয় কি ধুনীয়া লাগিছে ন পাৰ্লি যেতিয়া মাজুলীলৈ পাৰ হয় আৰু নাৱেৰে তেতিয়া পাৰ হওঁতে মানে আৰু কিবা এটা এনেই মানে সেৱা কৰি পইচা এটা দলিয়াই দিয়া যায় ইয়াতো পইচা এটা দলিয়াই দিওঁ এইটো পাৰহে আৰু ফেৰীত যে আমি পাৰ হ'লোঁ সেইটো পইণ্টৰ পৰা এইটো পইণ্ট বেছি দূৰ নহয় বাৰু কিন্তু মানে ধুনীয়া নেচাৰেল ভিউটো ধুনীয়া ন এই ঘৰখিনিৰ লগতে পাহাৰখিনি গছখিনি ধুনীয়াকৈ আহি যায় যে সেইটো কাৰণে এইটো এক্সপিৰিয়েঞ্চটো লৈ ল'লোঁ একেকোবে সেইবিলাক এতিয়া আকৌ এখনত যাব এনেকৈ অহা যোৱা চলি আছে আৰু এতিয়া আমি মেইন চিটিলৈ যাম নে ক'ত যাব কালি যে দেখুৱাইছিলে কেচেলটো ড্ৰেছডেন মেইন চিটি ঘূৰি যাবলৈ আমি আহি পালোঁ এতিয়া কুৰ্অৰ্ট ৰাথেনৰ মেইন ট্ৰেইন ষ্টেচনটো ইয়াৰ পৰা আমি ৰিজনেল ট্ৰেইন লৈ গৈ পালোঁ ড্ৰেছডেন মেইন ষ্টেচন আমি ট্ৰেইনৰ পৰা নামিলোঁ জাষ্ট আৰু এতিয়া ভাবিছোঁ এটা কেচেল চাবলৈ যাম কেচেলটোৰ সৰু গ্লিমছ এটা দেখুৱাই আছোঁ এইটো যে আছে এইখন বাৰু এখন ফটোখনতো ইমান ধুনীয়া আৰু ৰিয়েলত কিমান ধুনীয়া হ'ব বান্ধৱ ড্ৰেছডেন নয়ষ্টাড এতিয়া যাম আমি আকৌ বাছত ট্ৰিপত আহিলে এনেকুৱা হয় আৰু এবাৰ বাছ এবাৰ ৰেল তেনেকুৱাই এইখন বাছ এখনতে যাম আমি এইটো নেকি বাছ ষ্টপেজ আমি আহি পালোঁ আমাৰ যোনটো ডেষ্টিনেশ্যন আছিলে আৰু আহিছোঁ চকুৰ আগতে আছে ধুনীয়া ওচৰলৈ গৈ পাওঁ অকণমান ন ভাল লাগিছে কিমান ৰয়েল লাগিছে অলপমান লাগিছে চাওক সেয়া ঘোঁৰা তাৰপিছত সেই গাড়ীখন দেখিছেনে সেয়া ঘোঁৰা গাড়ী এইবিলাক চাগে অলপমান ফুৰাই নেকি সেইটোৱে এণ্ট্ৰিটো কেচেলটোৰ এয়া পানীবোৰ এইখিনি সন্মুখত কেচেলটোৰ সন্মুখত আৰু পানীবিলাক আছিলে এতিয়া পানীখিনি শুকাই গ'লচোন আমি চোন ফটোত দেখোন কেচেলটো পানীৰ মাজত থকা দেখিছিলোঁ ন মানে এনেকৈও পানী শুকাই নে বোলে পানীও নাইকিয়া হৈ গ'ল পাৰ্লি এইটো কেচেলটো কোনে বনাইছিলে গম পোৱা নে ছেক্সনীৰ যে ৰজাবোৰ যে আমিতো এতিয়া ছেক্সনী ৰাজ্যত আছোঁ ন তাৰ ৰজা কেইটামানে বনাইছিলে কিয় বনাইছিলে গম পোৱা নে ইয়াত আহিছিলে আৰু ইয়াত থাকি পেলাই তাৰপিছত কাষৰ জংঘলবোৰত হাণ্টিং কৰিব গৈছিলে সেইটো কাৰণে আগতে ৰজাবোৰে সৰুকৈ একো নবনায় ন চব ডাঙৰ ঘৰটোৱে হওক এফালে গাৰ্ডেনে হওক আৰু বনাই আছে পানীৰ মাজত খালি পানীবোৰে কিয় নাই ন পুৰা মেজিকেল লাগিলে আকৌ ৰজাবোৰ এনেকৈ ওলাইছিলে তাৰ পৰা ওলাই পেলাই এনেকৈ ঘোঁৰা দি এনেকৈ গৈ ছুপাৰ স্পীডত গৈ এনেকৈ জংঘলত সোমাই দিছিলে ইয়াতে সোমাই বেয়া শ্বুটিং কৰিছিলে এইবোৰ দেখিলে গম পায়েই যে এইটো মানে ইয়াত হাণ্টিং কৰিবলৈ আহিছিলে মানুহবোৰ মৰিটছবাৰ্গ কেচেলৰ এম্বিয়েঞ্চটো আৰু অলপ দেৰি এনজয় কৰাৰ পিছত আমাৰ সময় হ'ল যে এতিয়া আমি ঘূৰি যাওঁ ড্ৰেছডেন মেইন ষ্টেচন যাতে তাৰ পৰা আমি নুৰেমবাৰ্গ আৰু এয়াৰলাংগেনৰ ট্ৰেইন আকৌ কেটছ কৰিব পাৰোঁ আমি টেক অৱে ল'লোঁ দোকানখনৰ পৰা আৰু এতিয়া আমি ৰেলত উঠিছোঁ জাষ্ট
আৰু এতিয়া লাগিব আমাৰ এইখন ৰেলত 1.5 ঘণ্টা তাৰপিছত মানে আৰু 2খন ট্ৰেইন এক্সচেঞ্জ কৰিব আছে তাৰপিছত গৈ পাম নহয় তাৰপিছত আকৌ বাছত যাব লাগিব তাৰপিছতহে ঘৰ গৈ পাম অকণমান দেৰি হ'ব আৰু ৰাতি হ'ব চ' ভাবিলোঁ আজি এই ভিডিঅ'টো এনেকৈ শেষ কৰোঁ যদি কিবা গ'লে কিবা ইণ্টাৰেষ্টিং হয় দেখুৱাম বাৰু কিন্তু আজি ভিডিঅ'টো এইটো শেষ কৰোঁ আই হোপ আপোনালোকে আমাৰ সেই ড্ৰেছ ডিজাইনাৰ আমাৰ ট্ৰিপটো এনজয় কৰিলে চ' আৰু ধুনীয়া ভিডিঅ'ছ আহি থাকিব খ্ৰীষ্টমাছ আহি আছে খ্ৰীষ্টমাছৰ ডেফিনেটলি ভিডিঅ' আহিব দেন চাই থাকিব ভিডিঅ'বোৰ আৰু মৰম দি আছে এনেকৈ মৰম দি থাকিব দেন চি ইউ ইন দ্য নেক্সট ব্লগ বাই বাই